নমস্কার প্রবল আজ পুনরাবার স্বাগত যেটা সেটা নতুন ভিডিও রয়েছে বর্তমান মই এটা চলছো বর্তমান মই এটা গৈ আছো জেগালে আর চাও কি কল চারিব স্ক্রিনত সম্পূর্ণ চেনেলটোত কোনোবা নতুনকৈ আছে প্লিজ বন্ধু সাবস্ক্রাইব কৰি দিব আৰু যিসকলে কৰা আছে আন্তৰিক ধন্যবাদ থাকিল বৰ্তমান মই এতিয়া ওলাই গৈ আছোঁ ফেক্টৰীৰ পৰা খানা খাব মানে কি খানা খাব টাইমটোত গৈ আছোঁ বৰ্তমান এই চাওক ঔষধ মাৰি আছে বাগানৰ কৰ্মচাৰীসকলে চাওক আৰু বৰ্তমান ইয়াতে দুৰ্গা পূজা হৈছিলে আৰু বৰ্তমান মই এতিয়া গৈ আছোঁ বাগানৰ মাজে মাজে আৰু ৰাস্তা ধুনীয়া পকী ৰাস্তা একদম ধুনীয়া লাগি গৈ আছে অকলশৰে মানে ঘটনাটো জমনি টাইপৰ আপোনালোকৰ মাজত আপোনালোকৰ লগত তেনেকুৱা হৈছে নাই যাৰ ঘৰত ছাগলী মুৰ্গী মেকুৰী আছে সেওঁলোকে গম পাব আৰু বস্তুবিলাক চাই থাকিলে গম পাব অকোৱা পকোৱা বাট হয় যিহেতু আৰু বৰ্তমান চাওক কি ধুনীয়া এইফালে ছাগলী ওলাই আছে এইফালে মুৰ্গী ওলাই আছে এইফালে মানুহ ওলাই আছে সকলো সন্মুখত ওলাই যায় বৰ্তমান এইফালে এতিয়া বৰ্তমান কুকুৰ ওলাই গৈছে চাওক সাৱধানে চলাটো ভাল আৰু চাওক আৰু বৰ্তমান গৈ আছোঁ মই কিহৰ কাৰণে সম্পূৰ্ণ আপোনালোকক গৈ গৈ আছোঁ মোৰ মানে মানে বাইকৰ কভাৰটো যোনটো ছিট কভাৰটো সেইটোক মানে ছাগলী এজনীয়ে খাই পেলালে এটুকুৰা দেখুৱাইছোঁ আপোনালোকক আৰু মেকুৰীও মানে ফালি চিৰি অৱস্থা নোহোৱা কৰি দিলে সেই গতিকে মানে বেয়া লাগি আছে আৰু যিহেনো বাইকখন দামী হওক কম দামী হওক কথা নাই কিন্তু নিজৰ পইচাৰে কিনিছোঁ দিনে দিনৰ দিনে ৰাতিয়ে কষ্ট কৰি পেলাই মই বাইকখন নিজৰ পইচাৰে লৈছোঁ সেই গতিকে আৰু কম দামীয়ে হওক দামীয়ে হওক কথা নাই মই নিজে যতন কৰি ৰখাটো ভাল তাকে গৈ আছোঁ ছিট কভাৰটো লগাবলৈ আপোনালোকক দেখুৱাই আছোঁ ক'ত কেনেকৈ ছাগলীয়ে খালে আপোনালোকক দেখুৱাই আছোঁ চাওক আৰু বহুত মানে এই এখন ঠাকুৰবাৰী চাওক ৰেল ষ্টেচন হয় এয়া আৰু কষ্টৰে লৈছোঁ আৰু এয়া চাওক এয়া পূৰা ছাগলীয়ে দবাই দিলে এয়া চাওক এফালটো পূৰা আৰু সেই গতিকে এতিয়া বৰ্তমান এইটো চেঞ্জ কৰি দিওঁ চাই থাকিব সকলো বৰ্তমান সেইফালে চেইনডালো ঢিলা হৈছে অকণমান টাইট কৰি লওঁ আৰু এইফালে বৰ্তমান ছিটটো ধুনীয়াকৈ ফিটিং কৰি আছে আৰু বৰ্তমান হৈ যাব আৰু ভাল লাগিছে চাওক কালাৰটো কেনেকুৱা লাগিছে ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু মন যায় আৰু নিজৰ বস্তুখন ভালকৈ যতনাই ৰখাটো খুবেই প্ৰয়োজনীয় হয় আৰু সেইকাৰণে ভাল আছে কালাৰটোৰ লগত ধুনীয়াকৈ মেচিং কৰিছেনে চাওক এতিয়া বৰ্তমান সুন্দৰ লাগিছে আজিহে মনটো ভাল লাগিছে চা বন্ধুসকল ধুনীয়াকৈ হৈ গৈছে বৰ্তমান এতিয়া ঘৰ আহি পাই গ'লোঁ আৰু পাই পিছত কাতি মাহ চাকি জ্বলি আছে আমাৰ ঘৰত আৰু কাতি মাহটো গোটেই গোটেই মাহটো জ্বলাই দিয়ে লক্ষী তুলসী পূজা যেতিয়া খোৱাব আৰু ভিডিঅ'টো সেইখিনি শক্তি কৰি গৈছোঁ মাহটো গোটেই মাহটো জ্বলায়